আপোনাৰ অঞ্চলত এতিয়াও অৰুণোদয় প্ৰপত্ৰ বিতৰণ কৰি আছে নেকি আপুনি নিৰ্বাচনী আচৰণ বিধি উলংঘা হোৱা প্ৰত্যক্ষ কৰিছে নেকি যদি তেনে কোনো ঘটনা সংঘটিত হৈছে তেনে হলে প্ৰত্যক্ষভাৱে অভিযোগ দিয়ক নিৰ্বাচন আয়োগক আপোনাৰ অভিযোগৰ ভিত্তিত 100 মিনিটৰ ভিতৰত ব্যৱস্থা ল'ব ইলেকচন কমিছন অফ ইন্ডিয়া কেনেকৈ নিৰ্বাচন আয়োগত দাখিল কৰিব অভিযোগ শেহতীয়াকৈ বিজেপি দলৰ কৰ্মকৰ্তা আৰু সমৰ্থকে গাঁৱে গাঁৱে বিতৰণ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে বিজেপিৰ নিৰ্বাচনী প্ৰতীক সম্বলিত প্ৰপত্ৰ এই প্ৰপত্ৰৰ যোগেদি সাধাৰণ ভোটাৰক বিভিন্ন চৰকাৰী আঁচনিৰ প্ৰলোভন দিয়া হৈছিল যাৰ বাবে নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰাৰ অভিযোগ উত্থাপন কৰি বিৰুদ্ধে দাখিল কৰিছিল অভিযোগ CPMৰ লিখিত অভিযোগৰ ভিত্তিত এই সন্দৰ্ভত নিৰ্বাচন আয়োগে বিজেপিৰ ৰাজ্যিক সভাপতি ভবেশ কলিতালৈ জাৰি কৰিছে কাৰণ দৰ্শাৰ জাননী এই জাননীৰ পাছতো এতিয়াও আপুনি তেনে কোনো প্ৰপত্ৰ বিতৰণ কৰি থকা যদি প্ৰত্যক্ষ কৰিছে তেনেহলে নিৰ্বাচন আয়োগত আপুনিও দাখিল কৰিব পাৰিব অভিযোগ আপোনাৰ নাম পৰিচয় উল্লেখ নকৰাকৈও আপুনি সম্পূৰ্ণ গোপনে দাখিল কৰিব পাৰিব অভিযোগ ইতিমধ্যে নিৰ্বাচন আয়োগে এনে অভিযোগ দাখিল কৰিব পৰাকৈ প্ৰস্তুত কৰি উলিয়াইছে বিশেষ মোবাইল এপ গুগল প্লে ষ্ট'ৰ আৰু এপল এপ ষ্ট'ৰত এই এপটো চিভিজিল নামেৰে উপলব্ধ এই এপটোৰে আপুনি কেনেকৈ দাখিল কৰিব অভিযোগ গুগল প্লে ষ্ট'ৰ বা এপল এপ ষ্ট'ৰৰ পৰা ডাউনলোড কৰক চিভিজিল নামৰ এপটো এপটো খোলাৰ পাছতে আপোনাক মোবাইল নম্বৰেৰে লগইন কৰিবলৈ দেখাব কিন্তু আপুনি যদি নিজৰ পৰিচয় গোপনে ৰাখিব বিচাৰে তেনেহলে একেবাৰে তলত থকা এনোনিমাস অপচনটো ক্লিক কৰি অভিযোগ দাখিল কৰিব পাৰিব অভিযোগ দাখিল কৰিবলৈ আপোনাৰ বাবে তিনিটা ডিজিটেল ফৰমেটৰ সুবিধা আছে ফটো ভিডিও আৰু অডিঅ ফৰমেটত আপুনি দাখিল কৰিব পাৰিব অভিযোগ যিকোনো এটা অপচনত ক্লিক কৰাৰ পাছত আপোনাৰ পৰা এপটোৱে লোকেচনৰ পাৰমিশন বিচাৰিব এই অপচনত আপুনি প্ৰসিড ক্লিক কৰি ফটো ভিডিও বা অডিও ৰেকৰ্ড কৰিব পাৰিব ধৰা হওক আপুনি এখন ফটোৱে ক্লিক কৰিলে তাৰ পাছত আপোনাৰ পৰা ঘটনাৰ প্ৰকাৰ সুধিব নগদ ধন বিতৰণ পুৰা বিতৰণ উপহাৰ বিতৰণ বিনা অনুমতি পোষ্টাৰ বেনাৰ লগোৱা আগ্নেয়াস্ত্ৰ বা মাৰণাস্ত্ৰ প্ৰদৰ্শন কৰা অনুমতি অবিহনে গাড়ী বা কনভয় উলিওৱা নিষেধাজ্ঞা আৰোপ কৰা সময়ত নিৰ্বাচনী প্ৰচাৰ চলোৱা ধৰ্মীয় বা সাম্প্ৰদায়িক মন্তব্য আগবঢ়োৱা নিৰ্ধাৰিত সময়ৰ বাহিৰত লাউড স্পিকাৰ বজোৱা আদি কাৰ্যৰ বাবে আপুনি দাখিল কৰিব পাৰিব অভিযোগ ইয়াৰ উপৰিও অন্যান্য হিতানত আপুনি ওপৰত উল্লেখ কৰা ঘটনাবোৰৰ বাহিৰে নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰিব পৰা আন আন ঘটনাৰ অভিযোগ দাখিল কৰিব পাৰিব ইয়াৰ পাছত আপুনি ঘটনাৰ বিষয়ে কিছু বিৱৰণ উল্লেখ কৰি ডেসক্ৰিপচন হিতানত দাখিল কৰিব পাৰে ইয়াৰ পাছত সাবমিট অপচনত ক্লিক কৰিলে আপোনাৰ অভিযোগ পুনে পুনে নিৰ্বাচন আয়োগৰ ওচৰলৈ যাব মনত ৰাখিব আপোনাৰ এই অভিযোগৰ ভিত্তিত 100 মিনিটৰ ভিতৰত সহাৰি দেখুৱাব লাগিব নিৰ্বাচন আয়োগে আপোনাৰ অভিযোগ লাভ কৰা 5 মিনিটৰ ভিতৰত জিলা নিৰ্বাচন আয়ুক্তই ফিল্ড ইউনিটক ঘটনাৰ নিশ্চিতিৰ বাবে নিৰ্দেশ প্ৰদান কৰিব অভিযোগৰ 15 মিনিটৰ ভিতৰত ফিল্ড ইউনিট আপোনাৰ লোকেশনত উপস্থিত হ'ব 30 মিনিটৰ ভিতৰত ফিল্ড টিমে ব্যৱস্থা গ্ৰহণ কৰাৰ উপৰিও প্ৰতিবেদন দাখিল কৰিব এনেকৈ গণতন্ত্ৰৰ এজন সচেতন নাগৰিক হিচাপে আপুনি মুক্ত আৰু নিকা নিৰ্বাচন অনুষ্ঠিত হোৱাত সহায় কৰি গণতন্ত্ৰ ৰক্ষা কৰিব পাৰে আপোনাৰ সচেতনতাই গণতন্ত্ৰৰ মূল চাবিকাঠি জনতাৰ সক্ৰিয় অংশগ্ৰহণ অবিহনে গণতন্ত্ৰ কেতিয়াও সম্পূৰ্ণ নহয় এই সময়ত নিজৰ দায়িত্ব পালন কৰিবলৈ আপুনিও সজাগতাৰে ওলাই আহক নিউজ ডেস্ক ৰিপৰ্ট দিক ক্ৰছ কাৰেণ্ট